जय हिंद फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। आज আমি গণিতর সিম্পল ইন্টারেস্ট টপিক টু সাম। লেটস স্টার্ট দ্য ক্লাস। প্রথমে সিম্পল ইন্টারেস্ট টু সাইলো হোয়াট ইজ দিস, যাতে আমরা প্রিন্সিপাল ইনভলভ হবো। ওকে, প্রিন্সিপাল টু কি বস্তু? দ্য মানি বরোড অর ল্যান্ড আউট ফর আ সার্টেন টাইম। যদি আমি পয়সা অলপ ধারত লওয়া যায়, সেই পয়সাটো কি বুলি কোৱা হয়? প্রিন্সিপাল বুলি কোৱা হয়। ওকে, নাও ইন্টারেস্ট এক্সট্রা মানি পেইড উইথ বরোড মানি। সো আমি যে পয়সাটো লৈছিলোঁ ধাৰ, তাৰ লগত যদি এক্সট্রা কিবা পয়সা দিব লগা হয়, সেইটো থাকে আমাৰ ইন্টারেস্ট। ওকে, নাও প্রিন্সিপাল অর সাম, দেট ইজ পি, দেট ইজ রেট অফ প্রিন্সিপাল। তো আমি পি দি বুঝাওঁ, রেট অফ ইন্টারেস্ট টু আর পার্সেন্ট বুলি বুঝাওঁ, ঠিক আছে। অ্যান্ড অ্যামাউন্ট, এইটো এটা রিলেশন হয়, ফর্মুলা হয়, অ্যামাউন্ট এ ইজ ইকুয়াল টু পি প্লাস আই। ওকে, এ ইজ ইকুয়াল টু পি প্লাস আই, দেট মিন্স প্রিন্সিপাল প্লাস ইন্টারেস্ট। ওকে, নাও সিম্পল ইন্টারেস্টের ফর্মুলাটো চাই লওঁ, পি আর টি বাই হান্ড্রেড, টাইমৰ ফর্মুলাটো ইয়াৰ পৰা টাইমটো ল'ব পাৰি, এস আই ইনটু হান্ড্রেড বাই পি আর। ওকে, নেক্সট ইয়াৰে পৰা আহিছে টাইমটো রিলেশন, ঠিক আছে। সেম ওয়ে এ, এ মানে কি? পি প্লাস আই, গতি পি আইর জায়গা এইটা লিখব পারো পি আর টি বাই হান্ড্রেড। ওকে, উইচ ইজ ইকুয়াল টু হান্ড্রেড, যদি এল সি এম লম তো পি ইন্টু হান্ড্রেড প্লাস পি আর টি হব, গতি তাতে আমি পি কমন লো পারি, হান্ড্রেড প্লাস আর টি বাই হান্ড্রেড। ওকে, নাও রেট আর টু রিলেশন টু কি আছে? এস আই ইন্টু হান্ড্রেড বাই পি টি, সেম ইয়ারের পর আইসে। ওকে, জাস্ট এইটু বস্তু মনে রাখলে হয়ে যাব, আর এইটু বস্তু, এই দুটা ফর্মুলা মেইন। ওকে, নেক্সট পি ইজ ইকুয়াল টু এস আই ইন্টু হান্ড্রেড বাই আর টি, অ্যান্ড পি ইজ ইকুয়াল টু এ ইন্টু হান্ড্রেড বাই আর হান্ড্রেড প্লাস আর টি, ইন রিলেশন টু অ্যামাউন্ট এনেকুৱা হব, আর ইন রিলেশন টু ইন্টারেস্ট এইটু ফর্মুলা হব, ঠিক আছে। গতি রিলেশন টু আমি চাই ললো, এতিয়া আমি কোশ্চেনটো চাওঁ। ফার্স্ট কোশ্চেনটো দিছে, ফাইন্ড আ সিম্পল ইন্টারেস্ট অন ফাইভ হান্ড্রেড এট টেন পার্সেন্ট পি এ ফর থ্রি ইয়ার্স। ওকে, তিনি বছৰৰ কাৰণে আমাৰ কি ওলাব দিছে? ইন্টারেস্টটো ওলাব দিছে, পি আছে কিমান? পাঁচশ টকা, আর রেট কিমান দিছে? টেন পার্সেন্ট, আর টাইমটো কিমান দিছে? এন্ড ইয়ারি তিনি বছর। ওকে, তো ইয়ারে ইন্টারেস্টটো মই কেনেকে ওলাম? আমি জানো যে কি, এইটো হল পি, ওকে, এইটো হল আমার আর, এইটো হল আমার টি। ওকে, তো পি ইজ ইকুয়াল টু ফাইভ হান্ড্রেড রুপিস, দেট ইজ আর ইজ ইকুয়াল টু টেন পার্সেন্ট, অ্যান্ড টি ইজ ইকুয়াল টু থ্রি ইয়ার্স। আমি জানো ফর্মুলাটো কি আছিল, সিম্পল ইন্টারেস্ট ইজ ইকুয়াল টু পি আর টি বাই হান্ড্রেড। ওকে, যদি ফর্মুলার যদি ভ্যালুসবিলা পুট করে দিই, মই পি মানে ফাইভ হান্ড্রেড, আর মানে টেন, টি মানে থ্রি বাই হান্ড্রেড, এই দুটা জিরো কাটা যাব। ওকে, কি থাকি যাব? ফাইভ থ্রি যা ফিফটিন, আর এটা শূন্য, গতি দেড়শো টাকা আমার কি হব? ইন্টারেস্ট আমাকে জাস্ট সুদিছে ইন্টারেস্ট ওলাবর কারণে, গতি কিমান হব? ওয়ান ফিফটি রুপিস। ওকে, নেক্সট কোশ্চেনটো চাওঁ এতিয়া। এইটো বস্তু বুজি পাইছেনে একেবাৰে ইজি? ইয়াতে জাষ্ট পি আৰ আৰু টি জাষ্ট বস্তু দিয়া আছে, আইৰ ফৰ্মুলাটো হয় পি আৰ টি বাই হাণ্ড্ৰেড, তাৰে মানকেইটা বহাই দিছোঁ, আৰু কাটাকুটি কৰি মই কিমান পালোঁ? ডেৰশ টকা, ঠিক আছে। গতিকে সেই পাঁচশ টকাৰ ওপৰত কিমান মানে হেৰি দিব, ইণ্টাৰেষ্টটো কিমান দিব? ডেৰশ টকা দিব। অ'কে, এতিয়া নেক্সট কোৱেশ্যনটো চাওঁ। এট ৱাট ৰেট অফ পাৰ্চেণ্ট পাৰ এনাম উইল চিম্পল ইণ্টাৰেষ্ট অফ ছিক্স হাণ্ড্ৰেড ফৰ টেন ইয়াৰ্ছ বি ওৱান টুৱেণ্টি ৰুপিজ? চ' ইয়াতে চাব আমাৰ কি কি দিয়া আছে, আমাৰ পিটো দিয়া আছে ছিক্স হাণ্ড্ৰেড ৰুপিজ, অ'কে, তাৰপিছত টিটো দিয়া আছে কিমান? টেন ইয়াৰ্ছ, অ'কে, নেক্সট ওৱান টুৱেণ্টি, এই ওৱান টুৱেণ্টিটো কি বস্তু? এইটো হৈছে আমাৰ চিম্পল ইণ্টাৰেষ্ট, ছয়শ টকাৰ ওপৰত এশ বিছ টকা কিমান দিছে? ইণ্টাৰেষ্ট দিছে, গতিকে আইটো হ'ল কিমান? ওৱান টুৱেণ্টি ৰুপিজ। অ'কে, সুধিছে কি আমাক রেট, রেটটো কি বুঝ, রেটটো কিমান হব, নহয় আমার ফর্মুলাটো কি আছে? এনেই তো মই তাৰে পৰা ফর্মুলাছবিলাক ওলাব পাৰোঁ, কিন্তু মই তথাপি এটা বেস কৰি পেলাই মই কৰি আছোঁ, এতিয়া আপোনালোকে কনফিউজন নহ'ব, ঠিক আছে। তো আমাৰ পিটো দিলে কিমান? ছয়শ টকা, ইণ্টাৰেষ্টটো কিমান দিলে? এশ বিছ টকা, সময়টো কিমান আছে? টেন ইয়াৰ্ছ, ৰেটটো ওলাব দিছে, নহয় আমি জানো আই ইকুৱেল টু কি? পি আৰ টি বাই হাণ্ড্ৰেড, ইয়াৰে পৰা মই আৰটো ওলাব পাৰোঁ, আৰ মানে কিমান হ'ব? আই ইনটু হাণ্ড্ৰেড বাই পি টি হ'ব, নহয় ঠিকে আছে, এই পি টি তলত গুচি গ'ল, এইটো ইয়াৰ লগত পূৰণ হৈ গ'ল, কি থাকি গ'ল? আৰ থাকি গ'ল। এতিয়া ইয়াৰে ভেলুজবিলাক পুট কৰি দিম মই, আইৰ মান কিমান দিছিল? এশ বিছ, হয়নে? পূৰণ এশ বাই পি মানে কিমান? ছিক্স হাণ্ড্ৰেড ইনটু টি মানে কিমান? টেন ইয়াৰ্ছ, গতিকে এতিয়া এইটো চাব, এই জিৰ' জিৰ' কাটা যাব, ঠিক আছে, আকৌ এইটো জিৰ' এইটো জিৰ' কাটা যাব, ঠিক আছে, ছয় এগুণ ছয়, ছয় দুগুণ বাৰ, গতিকে কিমান হ'ব? ৰেটটো আমাৰ টু পাৰ্চেণ্ট হ'ব, ঠিক আছে, গতিকে আমি ৰেটটো কিমান পালোঁ?
2%, ওকে দ্যাট ওয়াট রেট পার্সেন্ট সুধিছে 2% রেট থাকিব, যেতিয়া 600 টকাটোত আমাৰ ইন্টারেস্ট কিমান দিব লাগিব 180 rupees, ওকে নেক্সট চাওঁ। এতিয়া আমাৰ ইয়াতে কি সুধিছে, ফাইনাল প্রিন্সিপাল ফর এ সিম্পল ইন্টারেস্ট ইজ 280 rupees এট দ্য রেট অফ 7% পার এনাম ফর 4 years, সো 280 rupees কারণে আমার এইটো আমার হল 280 টাকা কিমান ইন্টারেস্টটো নহয়, তাতে আমার প্রিন্সিপাল সুধিছে 7%ৰ 4 বছৰৰ কাৰণে কিমান প্ৰিন্সিপাল হ'ব, তো দিয়া আছে কি কি দিয়া আছে, ইন্টাৰেষ্ট দিয়া আছে আমাৰ 280 rupees, অ'কে তাৰপিছত ৰেটটো দিয়া আছে 7%, অ'কে আৰু টিটো দিছে 4 years, এতিয়া আমাক সুধিছে প্ৰিন্সিপাল, প্ৰিন্সিপালটো কিমান হ'ব, তো পি ইজ ইকুৱেল টু কিমান হ'ব, এনে আমাৰ ফৰ্মুলাটো কি আছিল, আই ইজ ইকুৱেল টু পি আৰ টি বাই 100, অ'কে আমার ফর্মুলাটো কি আছিল, আই ইজ ইকুয়াল টু পি আর টি বাই 100, তো ইয়ারে পড়া আমি কি করে পারো, আর পি টু লব পারো, পি ইজ ইকুয়াল টু কিমান হব, আই ইনটু 100 বাই পি টি হব নহয়, এতে ইয়ারে যদি ভ্যালুস কেটে আমি পুট করে দিও, আই মানে কিমান 280 ইনটু 100 ঠিক আছে, আর পি মানে কিমান, সরি এটু আমার হব আই ইনটু 100 বাই আমার আর টি হব ঠিক আছে, কারণ পি টু ওলাব দিছে তো আর থাকি গেছে আর টি হব, তো আর মান কিমান দিছে 7 ইনটু টি মানে 4, ওকে তার মানে কেতিয়াবা গণিত আমার কি হয়ে যায় কেতিয়াবা এরা যায় বা কিবা ভুল হয়ে যায়, গতিকে গণিত এনেকুৱা হয় আপনাদের চাই থাকিব আর ময়ও এফালে চাই থাকিম ঠিক আছে, যদি কিবা ভুল হয় মো কমেন্টও করব ঠিক আছে, এতিয়া চাব ইয়াতে আই ইনটু 100 আই মান 280 হল, 100 টু 100 আর মানে 7, গতিকে 7 দিলো পি মানে 4, এতিয়া আমি যদি কাটো কিমান যাব, হাত দেখুন হাত, হাত 4 গুণ 28 নহয় আর 0 থাকি গেল, এতিয়া 4 দি যাব 4 10 গুণ 40 কিমান হব, 1000 হব নহয়, 1 2 3 তিনটা শূন্য আছে নে নাই, আর তার তলত কি আছে, 1 আছে, গতিকে 1000 টাকা হব, ওকে তো আমার প্রিন্সিপালটো কিমান আছে 1000 টাকা, তাতে হি ইন্টারেস্ট কিমান দিলো 280 টাকা 4 বছৰৰ কারণে ঠিক আছে, গতিকে এইখিনি ক্লিয়ার হয়েছে আপনার, ইন্টারেস্ট রেট টাইম দিয়া আছে ওলাব দিছে প্রিন্সিপাল, আর প্রিন্সিপাল যেতে ওলাব দিয়ে তেতিয়া আমার এইটু ফর্মুলা ইউজ করে পেলে লিখিও পারি, প্রিন্সিপাল মানে মূলধন, ওকে আই মানে আমার সাধারণ সুদ, টাইমটু মানে সময়, আর মানে রেট, ওকে গতিকে আমার পি মানে মূলধন ওলাব দিছে, মূলধনটা আমি কিমান পালো 1000 টাকা, ওকে এতিয়া চাব নেক্সট কোয়েশ্চনটা দিছে কিমান, 1500 ইজ গিভেন এট রেট অফ 6% পার এনাম ফর 5 ইয়ার্স, হাউ মাচ উইল অ্যামাউন্ট বি এট দ্য লাস্ট অফ ডিউরেশন, ওকে অ্যামাউন্ট সুদিছে এইবার নহয়, তো পি আর টি দিয়া আছে অ্যামাউন্ট সুদিছে, তার মানে মই ফার্স্ট কি ওলাব লাগবে, ইন্টারেস্ট ওলাব লাগবে, মানে পি দিছে 1500 rupees, ওকে তারপর আর দিছে কিমান 6%, টাইম দিছে কিমান 5 ইয়ার্স, আর অ্যামাউন্ট সুদিছে, গতিকে আগতে আমি ইন্টারেস্ট ওলাব লাগবে, ওকে তো ইন্টারেস্ট ইজ ইকুয়াল টু হোয়াট, পি আর টি বাই 100, ওকে পি আর টি বাই 100 ইয়াতে মানটো বহাই দিলো মই, আর পির জায়গাত হব 1500, আর মানে 6, টি মানে হব 5, তলত কিমান যাব 100, 820 কাটা গল ঠিক আছে, আর তিনটা পূরণ করলে মই কিমান পাম, টু দিস ইমপ্লাইজ 15 × 5 = কিমান 30 হয় নে, কিমান হব এটা 0 5 3 15 3 4 5, গতিকে আমার ইন্টারেস্ট কিমান পালো মই 450 টাকা, এটা আমাক সুধিছে এ, এ মানে কিমান হয় পি প্লাস আই ঠিক আছে, এইটো ফর্মুলা মই অলরেডি আগতে কৈ দিছিলোঁ, এ ইজ ইকুয়াল টু কিমান হয় এইটো নতুন হল নহয়, এইটো আপোনালোকে যে ফর্মুলাটো পালে এ ইজ ইকুয়াল টু পি প্লাস আই, ইয়াতে পির মান কিমান হব, পি মানে হব আমার কিমান দিছিল 1500 rupees, 1500টো বহাই দিলোঁ প্লাস আই মানে কিমান পালো 450 rupees ঠিক আছে, দুটা এড করে দিম কিমান হব 1950, গতিকে আমার অ্যামাউন্টটো মই কিমান পালো 1950 ঠিক আছে, তার মানে নেক্সট ই ইন্টারেস্ট, ইন্টারেস্টের লগত টোটাল পয়সাটো কিমান দিব 1950 টাকা ঠিক আছে, গতিকে এইটো হল আমার অ্যামাউন্ট ওলোৱা প্রসেস ঠিক আছে, এতিয়া নেক্সট চাওঁ মই, এটা চাব ওয়েন এ সাম অফ মানি বি এ বাই বি অফ ইটসেলফ, যেতিয়া এটা পয়সা এ বাই বির থাকে নহয় নিজৰ পয়সাটোৰ এ বাই বি ফর্মত থাকে, তেতিয়া সেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক কেনেকৈ কৰিব লাগে
ठीक है से तो बुझाई दियो मैं जितिया मानी तो आमार ए बाय बी ऑफ इटसेल्फ थाके तारे आमार फॉर्मूला तो बेलेग आसे इटू मैं ट्रिक एटा इटू आमार ट्रिक है ठीक है से मैं ट्रिक तो बुझाई दियो आपनलोक जितिया पैसा तो आमार ए बाय बी निजर थाके हाँ निजा पैसा ए बाय बी फॉर्मूला थाके तेतिया अमाउंट किमान होय प्रिंसिपल इनटू ए बाय बी ठीक है से तेतिया आमार अमाउंट किमान होबो अमाउंट चक्रवृद्धि ब्याज तो आमार किमान होबो ए इज इक्वल टू पी इंटू ए बाय बी अमाउंट अमाउंट किमान होबो आमार प्रिंसिपल इंटू ए बाय बी ठीक है से गति के आमार इतिया हुदी से सम ऑफ मनी ए बाय बी नहय गति के इतु आमार अमाउंट होइसे तो एति आमी इतु पर मय की लिखो पारु ए ए बाय पी ए पी रे जदि मय तलत आनी दिउ की हिसाब ए बाय बी होबो होबो ने अच्छा इतना अमाउंट माने किमान होबो आमार ए पी माने प्रिंसिपल मूलधन तो किमान होबो बी होबो ठीक आसे इतना आई याते किमान होबो आई माने किमान होबो ए माइनस पी आमी की जानो ए इज इक्वल टू पी प्लस आई गति के आई इज इक्वल टू किमान होबो ए माइनस पी होबो ए माने किमान ए आरो पी माने बी गति के आई टू किमान पाम मैं ए माइनस बी ठीक है आमा गेते हुदी से कि रेट उलाबो दिसे माने रेट उलाबो दिसे फॉर फाइव इयर्स ठीक है से यदि फॉर फाइव इयर्स यदि रेट उलाबो दिसे तेती आमा के नहीं के उलाम आमी जानू कि आई इज इक्वल टू पी आर टी बाय हंड्रेड नहाय याते आमार कि उलाबो दिसे रेट आर इक्वल टू किमान होबो आई इंटू हंड्रेड बाय पी टी होबो ठीक आसे याते आई माने किमान होबो आई माने ए माइनस बी होबो ठीक आसे ए माइनस बी याते ए माने किमान तीनी तो तीनी बी माने किमान याते दुई तो दुई ठीक आसे याते अमाउंट होल तीनी आरो प्रिंसिपल माने मूलधन होल दुई आरो इंटरेस्ट किमान होबो थ्री माइनस टू गतिके थ्री माइनस टू इंटरेस्ट हो गल इंटू हंड्रेड ठीक आसे बाय पी टी पी माने कि मान हबो एटु होल ए एटु होल पी हैने तलर टु पी पी टु मान कि मानिसे दुई पूरन टाइम टाइम टु कि मान आसे फाइव इयर्स ओतिके फाइव ओके एते थ्री माइनस टू कि मान हबो वन वन इंटू हंड्रेड हंड्रेड हबो ओके एते एटु आरो एटु हंड्रेड बाय फाइव टु जा टेन हबो ने एटु मय याते नाकाटु ठीक आसे एटु हिनो काटा गल कि मान थाकि गल दस गतिके रेट कि मान पालु मय 10% ठीक है चाय लग इते सीम्पल इंटरेस्ट के धरण प्रश्न आब पे ये मैं द्वितीय फर्स्ट तो मैं फर्मुला हिसाब बुझा दिल और जैसे आम पैसा एने के थको थ्री बै टू अफ इटसेल्फ नया मैं ऊपर तो कि ए धर लगे तलर तो मूलधन धर लगे और दूटा वियोग कर दिले मैं इंटरेस्ट तो पाई और तार पद फर्मुला ऊल्ई पे तक मानक बढ़ाई दीम और हेने के मैं आर मान तो पाई जा ठीक আছে এটা এনেকুৱা ধৰণৰ মই এটা বেলেগ কোৱেশ্চন দি আছো ঠিক আছে এটো কিন্তু ট্ৰিক্স হয় হ্যাঁ এইবিলাক কিন্তু আপোনালোকে কতো নাপায় এইবিলাক মই কিন্তু আপোনাক বহুত ধুনীয়াকৈ বুজাই দি আছো ট্ৰিক্সৰ সহায়ত গতিকে বস্তুটো ভালকৈ বুজি ল'ব বহুত কম সময়ত বস্তুটো সলভ কৰিব পাৰিব কোৱেশ্চনবিলাক অ'কে চ' দিছ ভিডিঅ' ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট ফৰ ইয়'ৰ এক্সাম অ'কে চ' নেক্সট কোৱেশ্চনটো চাওঁ চেম প্ৰচেছত আছে এ চাম অফ মানি ৱাজ লেণ্ড অন চিম্পল ইণ্টাৰেষ্ট ঠিক আছে सिम्पल इंटरेस्ट की करा पैसा धार लुआ इट बिकेम फाइव बै फोर इट सेल्फ निजर एट फाइव बै फोर होते तारे यू अमाउंट हम यू प्रिंसिपल हम इन थ्री इयर्स ओके सो फाइंड द रेट ऑफ इंटरेस्ट पारे ना सो इतने ए कि हम अमाउंट कि हम फाइव हम ओके और प्रिंसिपल कि हम फोर हम ओके और कि सुधिसे टाइम दी आसे टाइम दी कि थ्री और सुधिसे कि रेट रेट तो ऊल्ब दी सो रेट इज इक्वल टू व्हाट ओके तो फर्स्ट मैं कि करम फर्मुला लिखीम आई अच्छा आई इक्वल टू कि हम तेने आई इक्वल टू फाइव माइनास फोर हम है दैट इज ए माइनास पी दैट मीन्स फाइव माइनास फोर इक्वल टू वन गति के आई इज इक्वल टू पी आर टी बाय हंड्रेड गति के आम ऊल्ब दी रेट तो रेट इक्वल टू कि हम आई इंटू हंड्रेड बाय पी टी ठीक है आई माने कि हम वन तार माने अमाउंट माइनस प्रिंसिपल अमाउंट হৈছে 5 प्रिंसिपल হৈছে 4 और दुटा वियोग कर दीम 1 पाम नहय मैं लिखी दी आसो तथापि 5 माइनस 4 इंटू 100
बाय पी माने किमान होबो पी माने तलटु होबो 4 इनटु टाइम माने किमान दिसे 3 इयर्स ठीक आसे एतिया एतु 1 1 इनटु 100 किमान होबो 100 बाय 12 नहाय ठीक आसे एतु बस्तु म काटिबो पारु 4 3 जे 12 4 2 जे 8 4 5 25 ओतिके 25 बाय 3 होबो अर्थ ना जाय हाँ, ठीक है से ते रेट तो आमर दखमी को रही बो, ठीक है से यदि मैं तो बोस्तु दखमी को तोलाऊं तेरे आमर दखमी को तोलाई बो और नायबा 25 by 3 बोली लिखियो पारी वो जी कि आमर रेट तो किमान हो 25 by 3% ठीक है से तो जी पैसे ने किमान इजी होए साँ किमान दुनिया मर ट्रिक्स दिसो एक तो ये ट्रिक होए किंतु हाँ ये ट्रिक्स ब्लाक किंतु कोतु ना पाए या ते है पाबो सो भाल के साबो एग्जाम जो थी आपने लोगों ने बहुत कष्ट करी है जाते कम समय आपने लोग गणित सॉल्व कर लो गति के भाके गोटे भिडियोस बिलाक साबो ओके सिंपल इंटरेस्ट में आज ट्रिक्स बिलाक दिए सो हेनेके म हदा ट्रिक्स बिलाक दी थाकिम ओके जार जेनेके आमी प्रश्न बिलाक सॉल्व करबे पारिम तो 5 बाय 4 असे प्रथम टू होबो अमाउंट द्वितीय टू होबो अमर की होबो प्रिंसिपल मूलधन आर दुटा बी कर दिले म इंटरेस्ट पाइ जाम हैने बहुत तो साधारण सूत्र पाइ जाम साधारण सूत्र किमान होबो दुटा बी कर दियो आर तार पछे फार्मूला टू बहाय दियो बसु तो होइ गल ओके सेम सेम प्रोसेस असल आगर मते जेने के असे हेने के नेक्स्ट क्वेश्चन तो दिसु मय एते सा बेलेक धरनो केने को क्वेश्चन आहे याते व्हेन इंटरेस्ट बिकम्स ए बाय बी ऑफ द प्रिंसिपल ओके याते एटा बसु इरा गयसे जेते इंटरेस्ट की होबो ए बाय बी ऑफ द प्रिंसिपल होबो ताते की असे सम ऑफ मनी असल सम ऑफ मनी टू की होय जाय प्राइमरी प्रिंसिपल टू अमर सम ऑफ मनी टू की होय जाय ए बाय बी निजर पूरण दी होय जाय न तारे गुण तमान निजर जिमान आसो तारे किमान गुण हो जाबो तारे किमान गुणा होबो ए बाय बी गुणा होबो सेम वे याते इंटरेस्ट जते ए बाय बी प्रिंसिपल हो जाय तेते केने के सॉल्व करिबो लागे ओके जते जाबो इंटरेस्ट किमान दिसे आई इज इक्वल टू प्रिंसिपल और ए बाय बी हां दैट मींस प्रिंसिपल इनटू ए बाय बी दिस इंप्लाइज आई बाय पी किमान होबो ए बाय बी होबो ठीक आसे यदि तार माने आई टू किमान होबो ए पी माने किमान होबो बी ओतिके यारे परा मय आई टू को पारु ए आरो पी टू होल किमान बी आरो यारे परा मय ए बुलाव पारु आई इज इक्वल टू की असिल पर ए इज इक्वल टू की असिल पी प्लस आई दुटा जुग करि दियो आमी ए पाए जाम ओके इते याते आमर ए दरकार नाय ओतिके याते जस्ट इंटरेस्ट साइलो किमान होबो इंटरेस्ट होबो 3 जेते साइलो क्वेश्चन टू केने को दियास ए सम ऑफ मनी वाज लाइट ऑन सिंपल इंटरेस्ट आफ्टर 3 इयर्स इट्स सिंपल इंटरेस्ट बिकेम 3/5 ऑफ इट तामारे सा सिंपल इंटरेस्ट टू की होइसे पाँच पाँच भागर तीनर गुणा हो गए तार मैं सीम्पल इंटरेस्टर कि बस्तु तो गुणा हो गए ओके हेनेकमी के ऊल लगे तैयार ऊपर जे थे आम इंटरेस्ट और तलब जे आम थल प्रिंसिपल तार मैं मूलधन ओके ये तारे रेट ऊल दी सेम फर्मुला आई इज इक्वल टू पी आर टी बाय 100 ओके दिस इम्प्लाइज आम ऊल कि रेट तो रेट इज इक्वल टू कि हम आई इंटु 100 बाय पी इंटु टी आई माने कि हम आई ये कि दिसे ए ए माने 3 ठीक है साउ आई तो मैं के लाइस ऊपर तो आम आई बुली धरीसू हाँ पूरण 100 ये सा ऊपर तो आई आम के हम जैसे ये सुधिसे कि इट्स सिंपल इंटरेस्ट बिकेम 3/5 ऑफ इट ठीक है ऊपर तो आई बुली धरीम तलर तो पी बुली धरीम बाय पी पी माने कि पाँच टाइम माने कि आम 3 इयर्स तो 3 इयर्स ओके सॉरी टाइम तो हम कि आम 3 इयर्स ओके गति के काटा जा पाँच और यू पाँच 20 बार गति के आम रेट तो कि पाई जा 20% कि पा 20 शतांश ओके जैसे बस्तु तो आम इतने 3/5 थको इंटरेस्ट तैयार ऊपर तो हम इंटरेस्ट तलर तो हम प्रिंसिपल इतने आगर तो कि आगर तो कैसे इट बिकेम 5/4 ऑफ इटसेल्फ इट माने कि सम ऑफ मनी जैसे सम ऑफ मनी कथा दी ऊपर तो आम अमाउंट बोली धरीम तलर तो प्रिंसिपल बोली धरीम ठीक है और इते इते कि इट सिंपल इंटरेस्ट बिकेम तमें तरह सिंपल इंटरेस्ट कि तारे यारे प्रिंसिपल 3/5 पाँच भाग तीन गुणा
গতিকে সেনেকে হৈ যাব তেতিয়া ওপৰটো আমাৰ ইন্টাৰেষ্ট হ'ব তলৰটো প্ৰিন্সিপাল হ'ব মূলধন হ'ব আৰু সেনেকে ভেলুজগুলা পুট কৰি পেলাই আমি কৰিব পাৰোঁ অ'কে নেক্সট চাব নেক্সট সেম প্ৰচেছ অ'কে চিম্পল ইণ্টাৰেষ্ট অফ এ মানি ইজ 3/16 অফ ইট চিম্পল ইণ্টাৰেষ্টটো কিমান হয় 16/3 তাৰে গুণা হয় নহয় প্ৰিন্সিপালৰ গুণা হয় মূলধনৰ গুণা হয় গতিকে ইয়াতে ইণ্টাৰেষ্টটো কিমান হ'ব 3 হ'ব প্ৰিন্সিপালটো কিমান হ'ব 16 হ'ব নহয় লিখি দিওঁ মই আই জিৰ কিমান হ'ব 3 আৰু প্ৰিন্সিপালটো হ'ব 16 এতিয়া সুধিছে ইয়াতে ইফ নাম্বাৰ অফ ইয়াৰ্ছ অফ টাইমছ ইজ 3 times ইয়াতে চাওক সময়টো কেনেকৈ দিছে ইফ নাম্বাৰ অফ ইয়াৰ্ছ অফ টাইমছ ইজ 3 times অফ নাম্বাৰ ৰিপ্ৰেজেণ্টিং দ্য ৰেট পাৰ্চেণ্ট এণ্ড ফাইণ্ড দ্য ৰেট অফ ইণ্টাৰেষ্ট গতিকে ৰেটটো লওক ইয়াতে সুধিছে টাইমটো কি বুলি কৈছে যে ৰেটৰ 3 গুণা হয় অ'কে যদি মই ৰেটটো মই এক্স বুলি ধৰোঁ ঠিক আছে যদি ৰেটটো মই এক্স বুলি ধৰোঁ তেনেহ'লে টাইমটো কিমান হ'ব তাৰে 3 গুণা হ'ব ঠিক আছে চ' 3x হ'ব ঠিক আছে আইটো হ'ল 3 মূলধনটো হ'ল মূলধনটো হ'ব 16 তাৰপিছত সময়টো কি বুলি কৈছে যে সময় সমান কিমান 3 গুণা কিহৰ 3 times অফ নাম্বাৰ ৰিপ্ৰেজেণ্টিং দ্য ৰেট অফ পাৰ্চেণ্ট চ' ৰেট যদি এক্স হয় তাৰে 3 গুণা হ'ব সময় অ'কে চ' টাইমটো ধৰিলোঁ 3x আৰু আৰটো হ'ব আৰটো আমি এক্স বুলি ধৰিছোঁ অলৰেডি এতিয়া চাওক ৰেট ওলাব দিছে চ' আই ইজ ইকুৱেল টু PRT বাই 100 চ' দিছ ইমপ্লাইজ আৰ কিমান হ'ব আই ইনটু 100 বাই পি ইনটু টি ঠিক আছে আই মানে কিমান 3 পূৰণ 100 পি মানে কিমান 16 পূৰণ টি টি মানে কিমান 3x অ'কে দিছ ইকুৱেল টু এক্স আৰ মানে কি কিমান ধৰিছোঁ মই এক্স ধৰিছোঁ অ'কে এতিয়া চাব এইটো 3 আৰু এইটো 3 কাটা যাব গতিকে এক্স স্কোৱাৰ সমান কিমান হ'ব 100/16 ঠিক আছে এক্স স্কোৱাৰ মানে কিমান হ'ব 100/16 গতিকে এক্স সমান কিমান হ'ব 10 এইটো 10 দহৰ বৰ্গ আৰু এইটো কিমান কিহৰ বৰ্গ 4ৰ বৰ্গ নহয় গতিকে এক্স সমান কিমান হ'ব 4/10 চৰি 10/4 এতিয়া চাওক এইটো বস্তু মই কাটিব পাৰোঁ 2 × 5 × 10 2×2 × 4 গতিকে এক্স সমান 5/2% অ'কে গতিকে আমি ৰেটটো কিমান পালোঁ 5/2% ক্লিয়াৰ বস্তুটো আমাৰ ৰেচিঅ'ত আহিছে নহয় মানে বস্তুটো আমি কমপ্লিটে নহওঁ নাম্বাৰটো পোৱা নাই হয়নে এইটো আমাৰ ফ্ৰেকশ্যনত আহিছে অ'কে এইখিনি বুজি পাইছে সেনেকৈ ওলাইছোঁ মই ওপৰটো আই বুলি ধৰিছোঁ তলৰটো পি বুলি ধৰিছোঁ আৰু সেনেকৈ ফৰ্মুলাছত ফুট কৰি পেলাই ওলাই দিছোঁ ইয়াতে আমি সময়টো কি বুলি কৈছে সময়টো দিয়া নাই ইয়াতে হা সময়টো কৈছে যে এইটো আৰৰ 3 গুণ হয় গতিকে আৰটো এক্স বুলি ধৰিছোঁ গতিকে সময়টো 3x হৈ গ'ল সেনেকৈ মানকেইটা পুট কৰি পেলাই মই এক্সটো ওলাই ল'লোঁ অ'কে সাৰটো ওলাই লৈছোঁ ঠিক আছে সুতৰ সাৰটো কিমান পালোঁ 5/2% অ'কে এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন বেজ অন চাম এণ্ড ডিফাৰেঞ্চ অফ ইণ্টাৰেষ্ট চব বেলেগ বেলেগ ধৰণৰ প্ৰশ্নবিলাক আহে হা গতিকে যেতিয়া চাম এণ্ড ডিফাৰেঞ্চ অফ ইণ্টাৰেষ্ট আহে তেতিয়া কেনেকৈ কৰিব লাগে ইয়াতে চাব যেতিয়া চাম আৰু ডিফাৰেঞ্চ যেতিয়া বস্তু দিয়া থাকে তেতিয়া সেনেকুৱা ধৰণৰ কেনেকৈ চল্ভ কৰিব লাগে অ'কে ইয়াতে দিছে কি ডিফাৰেঞ্চ অফ চিম্পল ইণ্টাৰেষ্ট অন এ মানি ফৰ 7 years এণ্ড 10 years ইজ 150 rupees ইফ ৰেট অফ ইণ্টাৰেষ্ট ইজ 5% এণ্ড ফাইণ্ড দ্য মানি যদি আমাৰ সাধাৰণ সুতৰ দুটা বছৰ এটা হ'ল 7 বছৰ এটা হ'ল 10 বছৰ দুটাৰ আমাৰ ডিফাৰেঞ্চটো কিমান মানে পাৰ্থক্যটো কিমান দিছে 150 টকা অ'কে আৰু হাৰটো দিছে কিমান 5% তে মূলধন ওলাব দিছে এনেকুৱা ধৰণৰ কেনেকৈ ওলাব পাৰি এতিয়া চাব ইয়াতে ডিফাৰেঞ্চটো আমাৰ কি হ'ল দিছে দুটা সময় দিছে অ'কে আৰু ইণ্টাৰেষ্টটো দুটা ডিফাৰেঞ্চ দিছে পাৰ্থক্যটো 150 টকা গতিকে সেনেকুৱা সময়ত কেনেকৈ ওলাব লাগে অ'কে চ' আমি জানো আই ইজ ইকুৱেল টু কি PRT বাই 100 অ'কে এতিয়া আই মানে আই ভেলু দিছে ডিফাৰেঞ্চ অফ আই নহয় চাপোজ আমাক সুধিছে পি এই পিটো মই এইফালে আনি দিম কিমান হ'ব আই ইনটু 100/ পি ওলাব দিছে পি থাকি যাব আৰ টি থাকি গ'ল ঠিক আছে আই ইনটু 100/ RT আইৰ মানটো চাওক ইয়াতে কিমান দিছে আইটো হ'ল ডিফাৰেঞ্চ ইজ 150 টকা গতিকে আইৰ জেগাত কি দিম মই 150 টকা
ঠিক আছে, তার মানে আই মানে ইন্টারেস্টটো আমাৰ এটা বছৰ নহয় দুটা বেলেগ বেলেগ বছৰৰ ডিফাৰেন্সটো দিছে, সেই ডিফাৰেন্স মানটো ইয়াতে লিখিম হাঁ ইনটু হাণ্ড্ৰেডটো থাকিবই, আর আৰটো দিছে আমাৰ 5%, টি টিটো চাব ইয়াতে যিহেতু ডিফাৰেন্স আছে নহয় গতিকে এই দুটা বিয়োগ কৰি দিম, ঠিক আছে, বছৰটো মই কি কৰিম বিয়োগ কৰি দিম, কিমান হ'ব 10 - 7, ঠিক আছে, এতিয়া চাওক এইটো কিমান হ'ব 15, এইটো 1, 2, 3 তিনিটা শূন্য, ঠিক আছে, এইটো 5 ইনটু কি হ'ব 7 - 10 - 7 3 হ'ব, ঠিকে আছে, এতিয়া চাব এই 5 × 5 5 × 3 = 15 তিনিটা শূন্য 3 × 3 1000 হ'ব, গতিকে প্রিন্সিপাল কিমান আছিল 1000 টকা। সো যেতিয়া আমাৰ ডিফাৰেন্সৰ সাম দিয়া থাকে এতিয়া সামো দিব পাৰে, ওকে, যদি সাম দিব তেতিয়া আমি দুটা বছৰটো এড কৰি দিম, ইয়াতে একো বেলেগ কৰিব লগা নাই, আৰু যদি ডিফাৰেন্স দিয়া থাকে দুটা বছৰটো ডিফাৰেন্স কৰি দিম, বাকী ফৰ্মুলাটো সেম থাকিব আৰু আইৰ মান যি দিছে সেইটো আইৰ জেগাত বহাই দিম। তো বুজি লওক এইটো বিদ্যা হেল্পৰ ট্ৰিক্স মই বুজাই আছোঁ, সেইকাৰণে এটা লাইনত বস্তুটো হৈ গৈছে, বুজি পাইছেনে, যদি মই ট্ৰিক্স নিদিওঁ বহুত লেংদি হ'ব প্ৰচেছটো, কিন্তু মই বিদ্যা হেল্পৰ ট্ৰিক্স, অ'কে, মই ট্ৰিক্স ইউজ কৰি পেলাই আপোনালোকক এই ইণ্টাৰেষ্টৰ প্ৰশ্নবিলাক ছল্ভ কৰাই আছোঁ, সেইকাৰণে চাওক এটা লাইনতে বস্তুটো হৈ যায়, হয়নে, এইটো ফৰ্মুলা যদি মনত ৰাখিব চব প্ৰব্লেম এইটোৰ দ্বাৰা হৈ যাব, অ'কে। তো ইয়াতে আইৰ জেগাত ডিফাৰেঞ্চটো মানটো লিখি দিম, বছৰ দুটা বেলেগ ডিফাৰেঞ্চ কৰি দিম, পাৰ্থক্য ওলাই দিম, সেনেকৈ মানকেইটা বহাই পেলাই কাটি কুটি কৰি মানটো পাই যাম, ঠিক আছে, গতিকে একো বেলেগ মই কৰা নাই, অ'কে, এইটো কিন্তু ট্ৰিক্স হয় হা মনত ৰাখিব, গতিকে বহুত কম সময়ত কুৱেশ্যনছবিলাক ছল্ভ কৰিব পাৰি। এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ, ইয়াতে কি দিছে, এতিয়া নেক্সট কুৱেশ্যনটো দিছে আমাৰ চিম্পল ইণ্টাৰেষ্ট ফৰ অন এ মানি ফৰ 3 ইয়াৰ্ছ, অ'কে, ফৰ 3 ইয়াৰ্ছ বুলি কৈছে, 3 ইয়াৰ্ছৰ কাৰণে কিমান আছে আমাৰ 3 ইয়াৰ্ছৰ কাৰণে 4%, 450 টকা লেছ হয় হাঁ, যাতে 5 বছৰৰ কাৰণে যিমান হ'ব তাৰে পৰা 450 টকা কম হ'ব, গতিকে ইয়াতে এইটো ছেম আমাৰ ডিফাৰেঞ্চৰ কাৰণে প্ৰশ্ন আছে হাঁ, ডিফাৰেঞ্চৰ কাৰণে মই কি ওলাম, আই ইজ ইকুৱেল টু পি আৰ টি বাই 100, ইজ ইমপ্লাইজ পি ওলাব দিছে মানি, গতিকে পি ইজ ইকুৱেল টু কি হ'ব, পি ইজ ইকুৱেল টু কি হ'ব, আই ইনটু 100 বাই আৰ ইনটু টি, আই মানে কিমান হ'ব, এতিয়া চাব 400 টকা কম হয় নেক্সট 5 বছৰত, চাপ'জ মই এক্স বুলি ধৰিলোঁ, ঠিক আছে, আৰু তাৰে পৰা বিয়োগ কৰিলে এক্স টোটেল আছিল 5 বছৰৰ কাৰণে এক্স, ঠিক আছে, তাৰে পৰা ই কিমান পাইছে 400 টকা এক্সৰ পৰা কম পাইছে, তো এক্স মাইনাছ 400, এতিয়া ব্ৰেকেট খুলিম কিমান হ'ব, এইটো এইটো যাব মাইনাছ মাইনাছ প্লাছ 400, গতিকে আই মাত্ৰ আই মানে হ'ব কিমান 400 টকা, ঠিক আছে, পূৰণ এক 100 যদি পূৰণ কৰি দিম আৰ মানে কিমান 4%, গতিকে 4 ইনটু টাইমটো কি হ'ব, এটা আছে 3 বছৰৰ কাৰণে এটা আছে 5 বছৰৰ কাৰণে, দুইটা বিয়োগ কৰি দিওঁ, তো 5 - 3, অ'কে, দুটা বিয়োগ কৰিলে কিমান পাম মই, এইটো আৰু এইটো কাটে যাব 112 যাব, অ'কে, তো 1, 2, 3, 4 চাৰিটা শূন্য বাই এইটো 5 - 3 2, গতিকে 2 × 5 = 10, 5000 হ'ব, ঠিক আছে, গতিকে প্ৰিন্সিপালটো কিমান আছিল তাৰ 5000 টকা আছে, অ'কে, কেনেকৈ ওলাইছোঁ মই চাই লওক, পি ইজ ইকুৱেল টু আই বাই আই ইনটু 100 বাই আৰ টি, এইটো ডিফাৰেঞ্চ আছে হাঁ, ডাইৰেক্টলি কোৱা নাই ইয়াতে যে বস্তুটো ডিফাৰেঞ্চ হৈ আছে, কিন্তু কি কৈছে 400 টকা আমাৰ 5 বছৰত যে তাৰ যিমান আছিল তাতকৈ 400 টকা কম হয়, অ'কে, 3 বছৰৰ কাৰণে এইখিনি 400 টকা তাৰ পৰা কম হয়, গতিকে ডিফাৰেঞ্চটো ওলাব দিছে, তো দুটা যদি মই ডিফাৰেঞ্চ ওলাই লওঁ কিমান হ'ব, এক্সটো আৰু এক্স কাটা যাব, মাত্ৰ আইটো কিমান থাকি যাব 400 হ'ব, তাইৰ জেগাত 400 টকা বহাই দিলোঁ, ঠিক আছে, এই ডাইৰেক্টলি কোৱা নাই যে ডিফাৰেঞ্চটো সিহঁতৰ 400 টকা হয়, চেণ্টেঞ্চ অলপ ঘূৰাই পেলাই কৈছে, নহয় সেই বস্তুটো আমি নিজেই বুজিব লাগিব, অ'কে, তো সিহঁতৰ ডিফাৰেঞ্চটো কিমান পাইছে 400 টকা, আৰু মাত্ৰ তাৰপিছত টাইমটো ডিফাৰেঞ্চ কৰি দিয়ক, যেনেকৈ ইয়াতে ডিফাৰেঞ্চ কৰিছে ছেম ৱে ইণ্টাৰেষ্ট যদি ডিফাৰেঞ্চ কৰিছোঁ তাতে টাইমৰো আমি ডিফাৰেঞ্চ ওলাব লাগে, পাৰ্থক্য ওলাব লাগে, সেনেকৈ মানকেইটা ভয় পেলাই ছল্ভ কৰিলে হৈ যাব, গতিকে এইখিনি বুজি পাইছে, এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ, কুৱেশ্যন বেজড অন এমাউণ্ট ফৰ 2 টাইমছ, যি 2 টাইমছ যেতিয়া থাকিব এমাউণ্ট তেতিয়া সেনেকুৱা ধৰণ কেনেকৈ কৰিব লাগে, 3 বছৰৰ কাৰণে দিছে এমাউণ্ট ইমান আৰু 5 বছৰৰ কাৰণে দিছে এমাউণ্ট ইমান, নহয় গতিকে ইণ্টাৰেষ্টৰ ছেম থাকিব ৰেট সুধিছে,
ইয়াতে চাব অ্যামাউন্ট তিনি বছৰ কাৰণে কিমান দিছে 575 আকো অ্যামাউন্ট আমাৰ পাঁচ বছৰ কাৰণে কিমান দিছে 625 আচ্ছা এতিয়া যদি ইয়াৰ পৰা এইখিনি পইচা বাঢ়িছে নে নাই হা এই পইচা যে বাঢ়িছে তাৰ মানে কিমান কি বাঢ়িছে ইণ্টাৰেষ্ট বাঢ়িছে তাতে ইণ্টাৰেষ্ট এড হৈছে গতিকে এইখিনি পইচা বাঢ়ি পেলাই হৈছে অ'কে সো ইয়াতে ইণ্টাৰেষ্টটো আমাৰ যদি ওলাওঁ এই দুটা যদি মই ভিউ কৰি দিওঁ অ'কে দুই বছৰ হ'ব অ'কে দুই বছৰ কাৰণে ইণ্টাৰেষ্ট কিমান হ'ব এই দুটা ভিউ কৰি দিওঁ কিমান হ'ব পঞ্চাছ টকা যদি দুই বছৰ কাৰণে ইণ্টাৰেষ্টটো পঞ্চাছ টকা হয় তেনেহ'লে এক বছৰৰ কাৰণে ইণ্টাৰেষ্টটো কিমান হ'ব এক বছৰৰ কাৰণে কিমান হ'ব ইয়াৰে আধা হ'ব আমাৰ 25 ৰুপিজ ঠিক আছে তিনি বছৰৰ কাৰণে এমাউণ্ট দি আছে এইখিনি পাঁচ বছৰৰ কাৰণে দিছে ইমানখিনি এইটো যে ইয়াৰ পৰা বাঢ়িলে কিয় বাঢ়িলে কাৰণ তাতে ইণ্টাৰেষ্ট এড হৈ গৈছে সেইকাৰণে এইখিনি বাঢ়ি গৈছে সুতটো বাঢ়ি ইয়াতে এড হৈছে গতিকে এইখিনি পইচা আৰু বাঢ়ি গৈছে হা এতিয়া যদি মই দুটা বিয়োগ কৰি দিওঁ মই সুতটো পাই যাম যদি মই দুটা বিয়োগ কৰোঁ সুতটো পাম কিন্তু কিমান বছৰৰ কাৰণে পাম এইটো আগৰ তিনি বছৰৰ কাৰণে আছে পিছত পাঁচ বছৰৰ কাৰণে আছে গতিকে দুটা বিয়োগ কৰি দিলে দুই বছৰটো পাম নহয় দুই বছৰৰ কাৰণে সাত কি বুলি কয় সুতটো পালোঁ মই পঞ্চাছ টকা যদি দুই বছৰ গম পালোঁ মই তেনেহ'লে এক বছৰৰ কাৰণে মই গম পাই যাম এক বছৰৰ কাৰণে কিমান হ'ব পঁচিছ টকা হ'ব সুতটো ঠিক আছে এতিয়া আমাৰ ফৰ্মুলাটো কি আছে এতিয়া চাব আইটো মই পালোঁ পঁচিছ টকা অ'কে এতিয়া আমাৰ আমি জানো এ ইজ ইকুৱেল টু পি প্লাছ আই ঠিক আছে এ ইজ ইকুৱেল টু কিমান পাইছোঁ মই পি প্লাছ আইটো ফৰ্মুলা হয় এ মানে কিমান পঁচিছ টকা হ'ল এইখিনি এক বছৰৰ কাৰণে ইণ্টাৰেষ্ট ঠিক আছে এতিয়া এক বছৰৰ কাৰণে যদি পঁচিছ টকা হয় ইণ্টাৰেষ্ট তেনেহ'লে ইণ্টাৰেষ্ট তিনি বছৰৰ কাৰণে কিমান হ'ব এইটো যদি তিনি পূৰণ কৰি দিয়ক ঠিক আছে গতিকে এতিয়া চাব নেক্সট পেজটো মই লৈ আছোঁ ইণ্টাৰেষ্ট ফৰ থ্ৰী ইয়াৰ্ছ ঠিক আছে পঁচিছ টকা আছিল এক বছৰৰ কাৰণে তিনি বছৰৰ কাৰণে কিমান হ'ব 25 ৰুপিজ হ'ব ঠিক আছে এতিয়া চাব যদি ইণ্টাৰেষ্টটো পালোঁ মই এইখিনি তে এ ইজ ইকুৱেল টু কি হয় পি প্লাছ আই তেনেহ'লে তিনি বছৰৰ কাৰণে আইটো মই পালোঁ 95 ৰুপিজ তাৰপাছত এইটো দিয়া আছে 375 ৰুপি 575 ৰুপিজ তেনেহ'লে পিটো ওলাব পালোঁ মই পিটো হ'লে কিমান হ'ব এ মাইনাছ আই হয়নে এইটো তিনি বছৰৰ কাৰণে অ'কে থ্ৰী ইয়াৰ্ছৰ কাৰণে মই ওলাই আছোঁ তো এ কিমান আছিল এইটো চাই লওক তিনি বছৰৰ কাৰণে এ কিমান দিছে 575 গতিকে ইয়াতে 575 লিখি দিলোঁ মাইনাছ আইটো তিনি বছৰৰ কাৰণে কিমান আছে 75 ৰুপিজ গতিকে কিমান হ'ব 500 ৰুপিজ হ'ব ঠিক আছে প্ৰিন্সিপলটো পালোঁ মই 500 ৰুপিজ এতিয়া এইটো ফৰ্মুলা এইটো ভেলুজবিলাক পুট কৰি পেলাই মই ফৰ্মুলাত পুট কৰি দিম ঠিক আছে তো আমাৰ ফৰ্মুলাটো কি আছিল আমাৰ ওলাব কি দিছে ইয়াতে কুৱেশ্যনত ৰেট ওলাব দিছে হয়নে ফৰ্মুলাটো কি আছে পি আৰ টি বাই 100 অ'কে কিন্তু ইয়াতে আমাৰ এ আছে অ'কে তো আমাৰ গতিকে ইয়াৰ পৰা ৰেট মই ওলাব পাৰোঁ আৰ ৰিজল্ট কিমান হ'ব আই ইনটু 100 বাই পি ইনটু টি ঠিক আছে আইৰ মান কিমান পালোঁ মই তিনি বছৰৰ কাৰণে 25 ৰুপিজ আছিল অ'কে ইনটু 100 পি মানে কিমান 500 আছিল মই ওলাই দিছিলোঁ ইয়াতে পি মানে কিমান পাইছিলোঁ 500 আই টু 75 ৰুপিজ অ'কে ভেলুজকেইটা পুট কৰি দিলোঁ টাইমটো কিমান আছে আমাৰ তিনি বছৰ হয়নে তিনি বছৰৰ কাৰণে মই ওলাইছিলোঁ এতিয়া কাটাকুটি কৰি দিয়ক পাই যাব ৰেটটো ঠিক আছে পাঁচ এগুণ পাঁচ পাঁচ দুগুণ পঁচিছ অ'কে তিনি এগুণ তিনি তিনি চাৰিগুণ বাৰ গতিকে ৰেটটো কিমান হ'ল আমাৰ 4% চৰি এতিয়া চাব ফাইভ দুই দুই থাকি যাব ন পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ ঠিক আছে পোন্ধৰ হ'ব আকৌ তিনি গুণ তিনি তিনি পাঁচ গুণ পোন্ধৰ গতিকে ৰেটটো আমাৰ কিমান হ'ব 5% হ'ব ঠিক আছে গতিকে বুজি পাইছেনে ৰেটটো মই কেনেকৈ ওলাইছোঁ আচ্ছা আজিৰ ভিডিঅ' মই ইয়াতে সমাপ্ত কৰিছোঁ এইটো কুৱেশ্যন লৈ থেংক ইউ ফৰ ৱাচিং জয় হিন্দ